অ হেল্ল' অ মই গৈ আছোঁ অ তহঁতি ক'ত আছ ওল অ মই দুই মিনিটৰ পাছত গৈ পাম অ'কে অ মানুহখিনি গোট খালে নে অ ঠিক আছে এই ইহঁতি আহি আছে হয় অ ঠিক আছে হ'ব দিয়ক অঁ মানুহখিনি গোট খালে বুলি তহঁতে গম পা না কিহৰ কাৰণে মাতিছে এই গম নাপাওঁ মাতা কাৰণে আহিছো ময়ো আজি আমি ইয়াত কিয় একগোট হৈছো আমি সকলোৱে সম্ভৱ অৱগত নহয় আজি আমাৰ মাজত উপস্থিত আছে অসম জাতীয় সংগঠনৰ মূল সভাপতি বাণেশ্বৰী ডাঙৰীয়া আজি আমাৰ ইয়াত গোট খোৱা মূল উদ্দেশ্যৰ বিষয়ে তেখেতে অৱগত কৰিব আমাৰ মাননীয় সভাপতি মহোদয় আমি আজি এই অনুষ্ঠানটোৰ বিষয়ে অৱগত কৰিবৰ কাৰণে দুআষাৰমান মন্তব্য ৰাখিবলৈ অনুৰোধ জনাইছোঁ নমস্কাৰ ৰাইজ নমস্কাৰ আপোনালোকে এইকেইদিন কাগজে পত্ৰে টিভিয়ে দেখিছে বা শুনিছে চাগে নাগৰিক সংশোধনী বিধেয়ক 2016 এই বিলখনে সমগ্ৰ অসমত তল ওপৰ কৰি আছে গম পাইছেনে কি কৰে ছাৰ একো বুজিয়ে নাপালো কিয় আপোনালোকে টিভি কাগজ পত্ৰ দেখা নাই জানো ছাৰ আমি আৰু লিখা পঢ়া নাজানা মানুহ হাজিৰা কৰি খাওঁ এইবিলাক কোৱা কষ আমি এইবিলাক একো পঢ়িবই নাজানো সেইকাৰণে একোৱে গম নাপাওঁ আমাৰ ঘৰত টিভিও নাই ছাৰ এতিয়া বুজি পালা নে খগেশ শিক্ষা নাথাকিলে মানুহৰ কি অৱস্থা হয় সেইকাৰণে আমাৰ অসমত কিছুমান মানুহে শিক্ষা নথকাৰ কাৰণে আজি এই বিধেয়কখনৰ বিষয়ে একোডাল নাজানে আচ্ছা বাবা এই বিধেয়কখনৰ বিষয়ে অলপ সহজ ভাষাত বুজাই দিয়াচোন আৰু এই বিধেয়কখন আইনত পৰিণত হলে আমাৰ কি কি ক্ষতি হ'ব পাৰে সেইটো অলপ বুজাই দিলে আমি সকলোৱে বুজি পাম নিশ্চয় বাইদেউ এই বিধেয়কখন আইনত পৰিণত হলে কি ধ্বংসাত্মক ঘটনা বা পৰিৱৰ্তন হ'ব এই গোটেইখিনি কথা কৈ ল'ব আপোনালোকে আমাৰ সভাপতি মহোদয় নাগৰিক সংশোধনী বিধেয়ক 2016 নামৰ এখন বিল এই বিধেয়কখন কেন্দ্ৰীয় চৰকাৰে উত্থাপন কৰিছিল গম পাইছে এই বিধেয়কখনৰ জৰিয়তে পাকিস্তানত বসবাস কৰা আফগানিস্তানত বসবাস কৰা আৰু বাংলাদেশত বসবাস কৰা হিন্দু খ্ৰীষ্টান বৌদ্ধধৰ্মী লোকসকলক ভাৰতত নাগৰিকত্ব দিব বিচৰা হৈছে এই বিধেয়কখন আইনত পৰিণত হলে লাখ লাখ হিন্দু বাংলাদেশী ভাৰতৰ নাগৰিক দি অসমত সংস্থাপন কৰা হ'ব যিটো দেশ দেশ কৈ অসম চুক্তিৰ চূড়ান্ত অৱমাননা হয় সেই চুক্তি যিটো চুক্তিৰ বিনিময়ত আমি 855 জন অসমীয়া তেজাল ডেকা লোৱাক হেৰুৱাব লগা হৈছিল সেই চুক্তি মতে 1971 চনৰ পিছত অহা কোনো বিদেশী নাগৰিককে ভাৰতৰ নাগৰিকত্ব প্ৰদান কৰি অসমত সংস্থাপন কৰিব নোৱাৰে গতিকে আপোনালোকে ভাবকচোন এই আইনখন পাছ হলে সেই অসম চুক্তি আৰু 855 জন জাতীয় শ্বহীদৰ বলিদানক চূড়ান্ত অৱমাননা আৰু হেনচালীকৰণ হ'বনে ইয়াৰ উপৰিও কিছুমান বুদ্ধিজীৱী আৰু সমাজ বিজ্ঞানীয়ে গভীৰ অধ্যয়ন কৰি এই আইনখন পৰিণত হলে কি কি ধ্বংসাত্মক পৰিৱৰ্তন হ'ব তাৰে এটা লিষ্ট বনাই ছ'চিয়েল মিডিয়াৰ আগত প্ৰকাশ কৰিছে এই লিষ্টখন প্ৰকাশ কৰিবলৈ কাৰণে মই খৰচ ডাঙৰীয়াক কৰি শুনাবলৈ অনুৰোধ কৰিলোঁ আপোনালোকে মন দি শুনিব অসমত অসমীয়া সংখ্যালঘু হ'ব 2 নম্বৰ আমাৰ ৰাজ্যিক ভাষা সলনি হ'ব 3 নম্বৰ আমি চৰকাৰৰ পৰা পোৱা সুবিধাসমূহ সম্পূৰ্ণ সলনি হ'ব তাৰপিছতে চাকৰি পোৱাটো প্ৰায় অসম্ভৱ হ'ব চৰকাৰে নতুন নাগৰিকসকলৰ কাৰণে অতিৰিক্ত খৰচ কৰিব লাগিব যিটো আমাৰ প্ৰায় টেক্স হিচাপে লোৱা হ'ব জনবসতি ঘনত্ব হ'ব বহু বছৰ আমাৰ জীৱন ধাৰণৰ মান
অপরিবর্তিত হয়ে থাকার নিম্নগামী হব, বরাবরে কাজিয়া সংঘর্ষ পরিমাণ বৃদ্ধি হব। আর শেষত আটাইতক ক্ষতি হব ভাষা, সংস্কৃতি আর ভেটি, এই তিনিটা শেষ হওয়া মানে একটা জাতি মৃত্যু হওয়া। আপনার কি জাতিটা মৃত্যু হওয়াটা বিচার? কেউ নিবিচার, কিন্তু একটা কথা কোয়াশন, আমি জাতিটি বসাবলে হলে কি করব? জেপিসি মানে যুগীয় সংসদীয় সমিতি, এই সমিতিয়ে অসমৰ কেবাটাও ঠাইত শুনানি গ্রহণ করে আছে। এই শুনানি কালচোৱা যদি অসমৰ ৰাইজৰ পৰা বা অসমৰ জনসাধারণৰ পৰা কোনো যদি প্রতিবাদ আৰু বাধা নাপায়, তেতিয়া হলে এই বিলখন আইন হওয়াত কোনো বাধা দিব নোৱাৰে। বৰাকত কিন্তু হাজার হাজার অনা অসমীয়া ভাষী লোকে এই বিধেয়কখনৰ সমৰ্থনত ৰাতিটোৰ ভিতৰতে 350ৰো অধিক সংগঠন বনাই শুনানিত উপস্থিত হৈছে। জেপি দলটিয়ে আকৌ গুৱাহাটীত আহিব, গতিকে আমি অসমৰ ৰাইজে লাখ লাখ ৰাইজে ওলাই আহি দলে দলে প্ৰতিবাদ সাব্যস্ত কৰিব লাগে। বিৰোধী সংগঠনতকৈ দুগুণ অধিক ৰাইজ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিব পৰাৰ লক্ষ্যৰে আমাৰ সংগঠনে অসমৰ চুকে কোণে গৈ সভা আয়োজন প্রস্তুতি চলাই আছো। গতিকে আপনাদের সোশ্যাল মাধ্যমের জড়িয়ে প্রকাশ করক, সোশ্যাল মাধ্যমের জড়িয়ে শেয়ার করক আর জনসাধারণক ওলাই আহিবলৈ দলে বলে প্রতিবাদ সাব্যস্ত করবলৈ আহ্বান করক। গতিকে রাইজ, আমি সকলে দলে বলে ওলাই আহি জনসমুদ্র সৃষ্টি করে বিশাল প্রতিবাদ করব লাগে। আমি তেওঁলোকক দেখুৱাই দিব লাগে, আমি তেওঁলোকক দেখুৱাই দিব লাগে অসমীয়াৰ মাজত এতিয়াও একতা, জাতি আৰু ভেটিৰ প্ৰতি অফুৰন্ত প্ৰেম আছে। সেইটো হ'ব বাৰু, পিছে আজি যে কিবা এটা কৰিম বুলি কৈছিলে, কি কৰিবনো? আজি আমি আমাৰ গাঁৱত এটা প্ৰচেছন উলিয়াম, এই প্ৰচেছনৰ যোগেদি সকলোৱে দলে বলে মিলি শুনানি দিয়াৰ দিনাখন আমি ৰাইজক ওলাই আহিবলৈ আহ্বান জনাম। আচ্ছা, আপোনালোকে এতিয়া বুজি পালেনে? গতিকে ৰাইজ, জাতিটো ৰক্ষাৰ স্বাৰ্থত আপোনালোকে ওলাই আহিবলৈ সাজু নে? পুলিঅ' নোলালে মই কিন্তু ওলামেই।